They are lucky that we don't kill them all. If they come again, we shall kill them all. Hihotar bhagya bhal asil je sokoluke hotya na korilu ako ahile sokoluke hotya kora hobo ভাৰতীয় গণতন্ত্ৰৰ বৰঘৰ স্বৰূপ ৰাজ্যসভাৰ সদস্য মিজোৰামৰ সাংসদ কে ভানলালভেনৰ চৰম অসংসদীয় বক্তব্য ইয়া উই শ্বট দেম ডেড বিকজ দে শ্বট আছ ফাৰ্ষ্ট হোৱেন এভাৰ দে চাৰ্জ আৱাৰ ডিউটি পোষ্ট ৱাই ডোণ্ট উই শ্বট দেম ডেড দে আৰ লাকি ডেট উই ডোণ্ট কিল দেম অল ইফ দে কাম আগেইন উই শ্বাল কিল দেম অল মুকলিকৈ হত্যাৰ হুংকাৰ অসম আৰক্ষীক অসমৰক্ষীৰ তেজৰ ফাকু খেলি গৰ্বিত মিজোৰামৰ ৰাজ্যসভাৰ সাংসদ পুনৰ এবাৰ শুনক ৰক্তপিপাসু মিজোৰামৰ সাংসদ ভানলালভেনৰ সেই ভয়ংকৰ বক্তব্য ইয়া উই শ্বট দেম ডেড বিকজ দে শ্বট আছ ফাৰ্ষ্ট হোৱেন এভাৰ দে চাৰ্জ আৱাৰ ডিউটি পোষ্ট ৱাই ডোণ্ট উই শ্বট দেম ডেড দে আৰ লাকি ডেট উই ডোণ্ট কিল দেম অল ইফ দে কাম আগেইন উই শ্বাল কিল দেম অল স্বাভাৱিক অৱস্থাত ৰাজ্যসভাক প্ৰতিনিধিত্ব কৰা ব্যক্তিৰ মুখত এনে কথা ওলাবনে লাইলাপুৰত মিজো দুৰ্বৃত্তৰ শত্ৰু ৰাষ্ট্ৰ কৰাৰ দৰে আচৰণৰ পাছত লাইলাপুৰৰ পৰা ইতিমধ্যেই আঁতৰিছে অসম আৰক্ষী চি আৰ পি এফৰ হাতত পোষ্ট এৰিছে অসম আৰক্ষীয়ে কিন্তু এতিয়াও বিবদমান অঞ্চলটোৰ পৰা আঁতৰি যোৱা নাই মিজো আৰক্ষী আৰু অস্ত্ৰধাৰী মিজো দুৰ্বৃত্ত লাইলাপুৰবাসীক অভয়বাণী দি ঘোষণা মন্ত্ৰী অশোক সিংঘালৰ हमने तो अपना काम कर दिया। मिजोरम सरकार अभी भी पोस्ट में जो उनके लोग हैं उनको वहाँ से हटा नहीं रही है और जो पोस्ट हमारे पास था जिस पोस्ट पे हमारे लोग थे वहाँ वो हमने सीआरपीएफ को अपने लोगों को हटा करके हैंडओवर किया बट मिजो पुलिस के लोग अभी भी वहाँ हैं जो दुखद है और मिजोरम को एक चीज़ समझना चाहिए कि हमको साथ साथ रहना है मिलजुल करके आगे बढ़ना है इफाले सजनकै অসমৰক্ষীৰ জোৱান আৰু এজন সাধাৰণ লোকক হত্যা কৰাৰ পাছতো মিজো সাংসদৰ মুখত মুকলি হত্যাৰ ভাবুকিয়ে ৰাজ্যজুৰি সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ সাংসদ কে ভানলালভেনাক লাইলাপুৰ কাণ্ডৰ ষড়যন্ত্ৰকাৰী আখ্যা দি আইনী ব্যৱস্থা গ্ৰহণৰ বাবে ইতিমধ্যে দিল্লীলৈ ৰাওনা হৈছে অসম আৰক্ষীৰ চি আই ডিৰ এটা বিশেষ দল ভানলালভেনাৰ বক্তব্যক তীব্ৰ গৰিহণা ৰাজ্যৰ শাসক বিৰোধী উভয় পক্ষৰ কে ভানলালভেনাই যোৱাকালি সংসদ ভৱনৰ বাহিৰত যেনেকুৱা ধৰণৰ অশালীন মন্তব্য দিছে ই কেতিয়াও গ্ৰহণযোগ্য নহয় সেই গতিকে তেখেতৰ পদবীটো কৰ্তন কৰিব লাগে তেখেতৰ ওপৰত যেনেকুৱা গোচৰ হ'ব লাগে উচতনি দিয়া দেশদ্ৰোহিতাৰ গোচৰ হ'ব লাগে যিজন সাংসদে কৈছে এইটো বৰ লজ্জাজনক ঘটনা এনেকুৱা কথা তেওঁ এজনে ক'ব নালাগে কাৰণ আমি এখন দেশৰ নাগৰিক আমি ইণ্টাৰনেশ্যনেল বৰ্ডাৰত নাই থাকোঁ অসম আৰু মিজোৰাম অৰিজিনেলি এখনেই ৰাজ্য আছিলে আমি ভাই ভাই এক পৰিৱেশত থাকিব লাগিব এ আই ডি এফৰ কাটলিচাৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰৰ দাবী ভাৰতৰ অংগৰাজ্য হৈ থাকিব নিবিচৰা মিজোৰামৰ সাংসদে এনে বক্তব্য আগবঢ়োৱাত নাই কোনো আশ্চৰ্য ইয়াত গুলি মাৰিছে আৰু মাৰিম অসমৰ মানুহ মাৰিছোঁ মিজোৰামৰ এজন ৰাজ্যসভাৰ সদস্যই যোৱাকালি যিটো কথা কৈছে আমি এইটো ধিক্কাৰ দি আছোঁ নিন্দা জনাই আছোঁ যে সেইকাৰণত কৈছোঁ এইবিলাক মানুহ আমাৰ ভাৰতবৰ্ষৰ ভিতৰৰ মানুহ নহয় সিহঁতে এনে নামত ভিতৰত আছে কিন্তু কামটো চাইনাৰ লগত মিলি কৰি আছে ম্যানমাৰৰ লগত মিলি কৰি আছে যদি সেইটো এটা চি বি আই ইনকোৱাৰী হয় তেনেহ'লে গম পাব আজি আমাৰ ইয়াত যিটো আগ্ৰাসন চলি আছে তাতে মিজো মানুহ কম বেছি মানুহ ম্যানমাৰৰ আছে লক্ষীপুৰৰ পৰা আবুল লস্কৰ হাইলাকান্দিৰ পৰা অৰূপ সেনৰ সহযোগত ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত